हाय गाइज अस्सलाम वालेकुम नमस्कार अपनालोके ভালে আছেনে সকলো আখার কিছু আপনালোকে ভালে থাকিব বটৰটো আজি অলমান ডাউৰিয়া হৈ আছে গুটে দিন ইমান ৰদ দিলে এতিয়া আকো বটৰটো পুৰা ডাউৰিয়া এতিয়া বৰখন দিয়ে নে নাই হেতু মানে কব পৰা নাই এই সুকছন বটৰটো কেনেকুৱা ডাউৰিয়া হৈ গৈছে गोटे दिन आज इमान रोद दिले जानेने कितना एकदम पूरा बतर तो कुला बरखुणे दिए ना जान चौक बतर तो कि पूरा बतर तो खुला कौन समय बरखुण निदे कबपरा ना बरखुण तो दिले भाल बार अलमान ठंडा लगे नहले इमान गरम অশান্তি লাগে কাম বন কৰিও ভাল নালাগে হয়নে নহয় এইয়া মোৰ মিষ্টাৰ আৰাম ফৰ্মাই আছে বেচেৰা মানুহবিলাকৰ একো কাম না বন নাই লকডাউনৰ কাৰণে 11টা বজাতে দোকান বন্ধ হৈ যায় আৰু 11টা বজাৰ পিছত মানুহ মোবাইলত ব্যস্ত পূৰা একদম সিহঁতৰে ভাল আৰু कुलारो हवा खाए खाए पूरा एकदम आराम कोई थके अलम रेस्ट लैसो और इतना ला धीरे आजि तारीख कि न कई तारीख आज आज 29 टाइम कैटा 3:35 और अलग देरी आराम कर 10-15 मिनट এতিয়া লকডাউনৰ কাৰণে গধূলি নাস্তাটো মানে গধূলি কিবা কিবি খাবলৈও মন যায় এতিয়া লকডাউনৰ কাৰণেতো সব দোকান পোহাৰ বন্ধ থাকে সব সময়তে 11টা বজাৰ পিছততো দোকান পোহাৰ বন্ধ থাকে এতিয়া কিবা কিবিতো খাবলৈ মন যায় কিবা এটা আইডিয়া কৰিব লাগিব কি বনাওঁ কিবা এটাতো খাবই লাগিব না এতিয়া নাখালেওতো বেয়া লাগে গধূলি সময়ত ঠিক আছে মই অলপ ৰেষ্ট লৈ লওঁ তাৰপিছত মই আপোনাক লগ পাই আছোঁ আধা ঘণ্টা ৰেষ্ট ললোঁ এতিয়া ভাবিছোঁ কি বনাওঁ এতিয়া ভাবিছোঁ ঘৰত ব্ৰেড কেপিচমান আছে যোৱাকালি ব্ৰেড আনিছিলে ব্ৰেড কেপিচ আছে ভাবিছোঁ আজি মিঠা ব্ৰেডে বনাই দিওঁ নেকি আপোনালোকে খাই পাইছে নাই মিঠা ব্ৰেড বলকচোন আজি চাব মই কেনেকুৱা মিঠা ব্ৰেড বনাওঁ মিঠা ব্ৰেড বনোৱাটো ইমান কষ্টৰ কাম নহয় একদম ইজি আপুনি কেতিয়াবা সেয়া আমাৰ টিকৰু মোবাইলত এনিটাইম ব্যস্ত থাকে আপুনি কেতিয়াবা ল'ৰা ছোৱালীক টিফিনো দিব পাৰে ল'ৰা ছোৱালীক খায়ো ভাল পায় মিঠা ব্ৰেডটো একদম চিম্পল ৰেচিপি একদম ইজি ৰেচিপি আৰু যেতিয়া ঘৰত একো নাস্তা নাথাকে আৰু তেতিয়া মানে কি বেষ্ট অপশ্যন আছে সেইটোৱে মিঠা ব্ৰেডটো মিঠাইও হৈ যায় পেটো ভৰি যায় কারণ ব্রেড কারণে পেট ভরব অবভিয়াসলি সেইটো কারণে বলক আজি আমি মিঠা ব্রেড বনাও এতিয়া আমি এক কেপিচমান ব্রেড লৈছোঁ বেছি নলওঁ দুটা কণি লম দুটা কণি যে কেপিচ হব আৰু সেই কেপিচে বনাম বোলে মোৰ হাজবেণ্ডো খাই ভাল নাপায় আৰু মোৰ ল'ৰাটো ইমান মিঠা ভাল নাপায় হলেও অলপ চলপ খায় সি কিন্তু মই মানে ভাল পাওঁ মিঠা ব্রেডটো সেইটো কাৰণে ইয়াত মই দুটা কণী লৈছোঁ দুটা কণীত 4.5 চামুচ এই চামুচেৰে মই বেছি ডাঙৰ চামুচো নহয় আৰু সৰু একেবাৰে সৰু চামুচো নহয় মিডিয়াম চাইজৰ হয় চামুচটো ইয়াত মই 4 চামুচ চেনি মিক্স কৰি লৈছোঁ মানে মিঠা ব্ৰেড যিহেতু অলপ মিঠা হ'লে ভাল লাগে খাই অলপ মানে কম মিঠাটো মিঠা ব্ৰেডটো খাই টেষ্ট নালাগে ভালকৈ অলপ ফেটি ল'ব লাগিব চেনিখিনি ইয়াত মিক্স হৈ যায় পূৰাকৈ চেনিখিনি ইয়াত মিক্স হৈ গৈছে এতিয়া মই ইয়াত অলপমান ৰিফাইন দিলোঁ বেছি নিদিওঁ অলপ অলপ ৰিফাইন দি পেলাই ফ্ৰাই কৰিম মই একেবাৰে এগাল দি দিলে লাভ নাই কেলে ব্ৰেডে তেল বহুত টানে সেইটো কাৰণে কম কম তেল দিম তেলটো এতিয়া গৰম হ'ব দিছোঁ অলপমান ইমান টাইমত মই এইটো অলপ ফেটি লৈছোঁ
গৰম পৰিছে হয়নে ডাউৰিয়া বটৰটো ডাউৰিয়া কৰিছে যদিও গৰম বহুত তেলটো মই গৰম হৈ গৈছে এতিয়া মই ইয়াত পিছে পিছকে মিঠাবেৰে এনেকৈ ব্ৰেডটো ইয়াত ডুবুৱাই আৰু অকণমান তেলটো গৰম হ'ব দিছোঁ ব্ৰেডটো এনেকৈ ডুবুৱাই কাৰণ উল্টাই পাল্টাই তাৰপিছত এই বস্তুটো এনেকুৱা অকণমান ইয়াৰ ৰসখিনি ইয়াত পৰি যাব দিম তাৰপিছত লাহেকৈ তেলত এৰি দিম এইটো অলপমান এনেকুৱা অলপ খিলাই দিম অলপ বাকী আছে তেলটো অলপ বেছিয়ে গৰম হ'ল যেন পাইছোঁ নেকি অলপ ৰঙা নহ'লেও খাই ভাল নালাগে নহয় অলপ কমাই দিছোঁ গেছটো অলপ লাহে লাহে গ'লে বস্তুটো ভাল হয় বস্তুটো জ্বলি নাযায় এইটো অলপ বেছিকৈ ৰঙা হৈ গ'ল জ্বলি যোৱা নাই অলপমান বেছি ৰঙা হৈ গ'ল মোক কিন্তু ভালেই লাগে এনেকুৱা খাই চবেই ইমান ৰঙাটো খাই ভাল নাপায় পিছে পিছকে আমি এনেকুৱা ইয়াত আকৌ হেৰি কৰিম ডুবুৱাই পেলাই আকৌ তেলত দি দিম অলপ গেছটো কমাই দিছোঁ এতিয়া লাহে লাহে ৰঙা হ'ব এই অথনি মই এই ৰিফাইন অকণমান দিছিলোঁ যে সেই অকণমান ৰিফাইনত মই তিনি পিচ ব্ৰেড ভাজিলোঁ এতিয়া মই আৰু অকণমান দি লৈছোঁ অকণমান ৰিফাইন কম হৈ যোৱা নিচিনা লাগিছে দুটা কণীত কেইপিচে চাই ল'ব কেতিয়াবা পাঁচ পিচো হৈ যায় কেতিয়াবা চাৰি পিচ হয় মানে বেছিভাগ বেছিকৈ কণীটো যদি ইয়াত অভাৰ কণী মানে আমি সৰু চামুচ দি যদি ওপৰত এনেকুৱা হেৰি কৰি দিওঁ স্প্ৰেড কৰি দিওঁ তেতিয়া মানে বস্তুটো বেছি কণীটো লাগে আৰু এনেকুৱা কৰি এনেকুৱা লটিয়াই পঠিয়াই যদি এনেকুৱা কৰি এনেকুৱা আমি বস্তুটো ইয়াতে টুকি দিওঁ তেতিয়া আমাৰ অকণমান কণীটো কম লাগে ৰিফাইনটো বেছি গৰম হৈ গৈছে সেইটো কাৰণে আমি অকণ গেছটো কমাই লৈছোঁ অকণমান গেছটো আৰু বঢ়াই ল'ব লাগিব বেছিয়ে কমি গ'ল যেন পাইছোঁ বেছি হৈ গ'লেও দিগদাৰ জ্বলি যায় ব্ৰেডটো পটককৈ জ্বলে এনেকৈ অলপমান তেলটো এনেকৈ ব্ৰেডটো এনেকৈ ইয়াত অলপ বেকা কৰি তেলটো অকণ টুকি দিব লাগে এতিয়া এক্সট্ৰা অইলটো লগত ব্ৰেডৰ লগত নাযায় অলপমানটো আৰু তেলতেলীয়া হ'বই আৰু তেলত যেতিয়া ফ্ৰাই কৰা হৈছে
भागर लग गल ब्रेड की पीस भाजी रेसिपी तो चाय केने पाले मुक कमेंट जानाबो आरु भाल लागिले लाइक शेयर आरु सब्सक्राइब करिबो नापाहरिबो आरु इटा मय ब्रेड टु दि प्ले साथु खाम इटा कम पाम बस्तु टेस्टी होइसे नाय पिसर भिडिओत म आपनालक कम बस्तु टेस्टी होइसे नाय वा खाइ पिले टेस्टी होलो कम मिठा कम होलो कम बेसी होलो कम ठीक आसे बाय।